গুড মৰ্ণিং ফ্ৰেণ্ডছ, মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে আকৌ এবাৰ ৱেলকাম জনাইছোঁ। এতিয়া ৰাতিপুৱাৰ 6টা বাজিছে আৰু দূৰত সূৰ্যটো দেখিছেনে কিমান ধুনীয়া লাগিছে। আচলতে গোটেই পৰিৱেশটোৱেই বহুত ধুনীয়া লাগিছে। এনেকৈ সদায় ৰাতিপুৱা উঠিব পাৰিলে খুবেই ভাল, কিন্তু মই এলেহুৱা, মই নোৱাৰোঁ। এতিয়া ব্লগটো মোৰ লগত চাই থাককচোন। আজি মই আপোনালোকৰ লগত কেইটামান ৰেচিপি শ্বেয়াৰ কৰিম। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম কাৱৈ মাছৰ তিল দিয়া এবিধ অসমীয়া থলুৱা আঞ্জা। এয়া কেৰাহীত মই মাষ্টাৰ্ড অইল দি দিছোঁ গৰম হ'বলৈ। তাৰপিছত মাছকেইটা নিমখ হালধি সানি ৰেডি কৰি লৈছোঁ আৰু এয়া তিল মই বগা তিল আৰু ক'লা তিল অকণমান ৰোষ্ট কৰি ফাইন পেষ্ট কৰি লৈছোঁ। আৰু এয়া কেৰাহীত মই মাছকেইটা দি দিছোঁ ফ্ৰাই হ'বলৈ। কিন্তু মনত ৰাখিব, বেছি ডিপ ফ্ৰাই হ'ব নিদিব, অলপ ছফ্ট ফ্ৰাই হ'লে মাছৰ আচলতে সোৱাদটো থাকে বুলি মোৰ মা মোৰ আইতাহঁতে কৈছে। গতিকে ময়ো সেইটোৱে ফ'ল' কৰোঁ। গতিকে মই এনেকৈ মাছকেইটা ফ্ৰাই কৰি লওঁ। মাছকেইটা ফ্ৰাই হোৱাৰ পিছত মই এটা আলু দীঘলীয়াকৈ টুকুৰা কৰি কাটি ল'লোঁ, দুটা জলকীয়া ফালি ল'লোঁ আৰু এচামুচ আদা নহৰু পেষ্ট কৰি লৈছোঁ। তাৰপিছত ইয়াতে মই মাছ ভজা তেলতে কলা জিৰা অকণমান দি দিছোঁ আৰু লগতে তেজপাত এখিলা আৰু এটা কেঁচা জলকীয়া ফালি লৈ মই তেলতে দি দিছোঁ। আৰু এই গোটেইখিনি ফ্লেভাৰটো অহাৰলৈকে মই ফ্লেমটো কমকৈ থৈ গেছৰ তাৰপিছত ফ্ৰাই কৰি ল'ম। তাৰপিছত মই ইয়াতে দি দিছোঁ কাটি লোৱা আলুকেইডোখৰ। আৰু আলু দিয়াৰ পিছত মই আলু কেইডোখৰো তেলত দিয়াৰ পিছত মই ফ্ৰাই কৰি ল'ম। এইদৰে ফ্ৰাই কৰি লৈছোঁ। তাৰপিছতে সোৱাদ অনুযায়ী নিমখটো দিছোঁ। নিমখ আপোনালোকে সোৱাদ অনুসাৰে দিব যিমান লাগে আৰু লগতে হালধি আধা চামুচ। তাৰপিছত মই গোটেইখিনি ভালদৰে ফ্ৰাই কৰি ল'ম। তাৰপিছত এই আলুখিনি সিজিবলৈ মই 2 মিনিট সময় ঢাকনি মাৰি সিজিবলৈ দিম। তাৰপিছত ঢাকনিখন উঠাই দি মই এতিয়া ইয়াতে আদা নহৰু দি দিছোঁ। তাৰপিছত ভালদৰে লৰাই দিছোঁ, ভাজি লৈছোঁ, মানে আদা নহৰুৰ কেঁচা যোনটো গোন্ধ আছে সেইটো যাতে গুচি যাওক। তাৰপিছত ইয়াত অকণমান পানী দি দিছোঁ। এতিয়া আলুখিনি ভালদৰে সিজি যাব আৰু লগতে আদা নহৰু এইবোৰ ভালদৰে মিলি যাব। আৰু অকণমান পানী দি দিছোঁ মই ইয়াতে। তাৰপিছত ইয়াত অকণমান ঘৰতে বটি লোৱা জিৰা গুড়ি মই দি দিছোঁ। তাৰপিছত এনেদৰে ভালদৰে গোটেই মছলাখিনি আলুৰ লগত এই বস্তু ভালদৰে সিজি যোৱাৰ পিছত ভালদৰে ইয়াতে তিলৰ ঢাকনিখন আকৌ এবাৰ 2 মিনিটৰ কাৰণে সেইখিনি দি দিছোঁ আৰু ভালদৰে লৰাই দিছোঁ।
এতিয়াই গুটিখিনি মই ভালদৰে লৰাই দিছোঁ আৰু ভালদৰে এবাৰ চাই লৈছোঁ আলু সিজিছেনে নাই। আলু খুব ধুনীয়াকৈ সিজি গৈছে। তাৰপিছত ইয়াত মই দি দিম ভাজি থোৱা মাছকেইটা। এনেদৰে মই মাছকেইটা ইয়াতে দি দিছোঁ। তাৰপিছত মই আকৌ এবাৰ ভালদৰে লৰাই দিছোঁ মাছকেইটাৰ লগত। ভালদৰে লৰাই হোৱাৰ পিছত মই ইয়াতে দিম গৰম পানী। গৰম পানী দিয়াৰ পিছত মই ভালদৰে আকৌ এবাৰ লৰাই দিছোঁ। তাৰপিছত গেছৰ ফ্লেমটো বঢ়াই দি মই ঢাকনি লগাই ভালদৰে এই আঞ্জাখন উতলিবলৈ দিম। এতিয়া ঢাকনিখন গুচাই দিয়াৰ পিছত দেখিছেনে তৰকাৰীখন কিমান ধুনীয়াকৈ উতলি আহিছে। ইয়াত আৰু কৰিবলগীয়া একোৱে নাই। কাৱৈ মাছৰ তিল দিয়া আঞ্জা ৰেডি। এতিয়া গেছৰ ফ্লেম অফ কৰি দিলোঁ। এয়া কাৱৈ মাছৰ তিল দিয়া, কচু ভাজি আৰু দাইল। এয়া আমাৰ দিনৰ সাজৰ মেনু। ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।